নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 15 অক্টোবৰ, গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিত পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টি যেতিয়া লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথম ৰকমে গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। কংগ্ৰেছ চচলৈ আহিলে জেললৈ যাব লাগিব অসমৰ বিজেপিৰ বহু বাগা বাগা নেতা। হয় বন্ধু বান্ধৱীসকল, গৌৰৱ গগৈ ডাঙৰ এটা বিস্ফোৰক মন্তব্য কৰিছে। মই অসমবাসী ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, দেশৰ কংগ্ৰেছ চচলৈ আহিলেই জেললৈ যাব লাগিব অসমৰ বিজেপিৰ বহু বাগা বাগা নেতা। বৰ্তমানৰ বহু মন্ত্ৰী, বিজেপিৰ বিধায়ক, বিজেপিৰ নেতা হ'ব ৰঙাগড়ৰ আলহী। সাম্প্ৰদায়িক কথা কোৱা প্ৰত্যেকজন বিজেপি নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব। হয় বন্ধু বান্ধৱীসকল, গৌৰৱ গগৈয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। যদি আপোনালোকৰ ইয়াৰ মাজত কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। কোনো সাম্প্ৰদায়িক বিষ বাষ্প বিয়পোৱা নেতা হাৰি যাব নোৱাৰিব বুলি মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। দেশত কংগ্ৰেছ শাসনলৈ আহিলেই জেললৈ যাব লাগিব অসমৰ বিজেপিৰ বহু বাগা বাগা নেতা আৰু বৰ্তমান বহু মন্ত্ৰী, বিজেপিৰ বিধায়ক, বিজেপিৰ নেতা হ'ব ৰঙাগড়ৰ আলহ। হয় বন্ধু বান্ধৱীসকল, গৌৰৱ গগৈয়ে যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব? যদি আপোনালোকৰ ইয়াৰ বিষয়ত কিবা মন্তব্য কৰিব লগা থাকে, নিশ্চয় আপোনাৰ মন্তব্যটো কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। পুনৰ বিজেপিত খহনীয়া, 3 প্ৰাক্তন মন্ত্ৰীসহ 8 নেতাৰ পুনৰ কংগ্ৰেছত যোগদান কাৰ্যসূচী। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, বিজেপিত আকৌ খহনীয়া, 3 প্ৰাক্তন মন্ত্ৰীসহ 8 বিজেপি নেতাৰ কংগ্ৰেছত যোগদান। লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত ঘটিছে অথনথল। হয় বন্ধু বান্ধৱীসকল, বিজেপি ত্যাগ কৰি পুনৰ যোগদান কৰে কংগ্ৰেছত বিজেপিৰ উপাধ্যক্ষ দলৰ পৰা পদত্যাগ কৰে আৰু শীঘ্ৰে পুনৰ কংগ্ৰেছত যোগদান কৰিব ৰাজকুমাৰ অৰ্কাই। হয় বন্ধু বান্ধৱীসকল, বিজেপিত যোগদান কৰাটোৱে ভুল আছিল বুলি এটা ডাঙৰ মন্তব্য কৰিছে পাঞ্জাৱ প্ৰদেশ বিজেপিত। এইদৰে দলত্যাগ কৰে কেইবাজনো বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। 17 অক্টোবৰত পুনৰ 1000 কোটি টকাৰ ঋণ ল'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। হয় বন্ধু বান্ধৱীসকল, আন এটা ডাঙৰ খবৰ ওলাই আহিছে, কিয়নো চৰকাৰে ঋণ লৈয়ে আছে। এটা ডাঙৰ বিস্ফোৰক মন্তব্য কৰা হৈছে 17 অক্টোবৰত পুনৰ 1000 কোটি টকাৰ ঋণ ল'ব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। হয় বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? মাহটো আৰম্ভ হোৱা নাই আৰু ইয়াৰ আগতেই ঋণ ল'বলৈ আৰম্ভ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। 3 অক্টোবৰত 1000 কোটি টকাৰ ঋণ লোৱাত 2 সপ্তাহৰ পিছতে পুনৰ 1000 কোটি টকাৰ ধাৰ ল'বলৈ ওলাইছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। আৰু ইতিমধ্যে ৰিজাৰ্ভ বেংকৰ ওপৰত প্ৰস্তাৱ দাখিল কৰা হৈছে আৰু বিভাগে দাখিল কৰিছে প্ৰস্তাৱ। হয় বন্ধু বান্ধৱীসকল, ৰাজ্যৰ বিত্ত বিভাগে কিন্তু অৱশেষত দাখিল কৰিছে প্ৰস্তাৱ 1000 কোটি টকাৰ ঋণ ল'বলৈ আৰু ৰাজ্যৰ অৰ্থনীতি বিপদৰ সংকটত আৰু থাৰ লৈ লৈ তৎ পোৱা নাই হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। আৰু প্ৰত্যেক মাহে ৰাজ্য চলাবলৈ থাৰ লোৱাটো যেন কৰ্তব্য হৈ পৰিছে চৰকাৰ। হয় বন্ধু বান্ধৱীসকল, এমাহত যদি ঋণ নলয় তেনে ক্ষেত্ৰত কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাজ্য চলাব নোৱাৰিব আৰু থাৰ লম, হিতাধিকাৰীক ধন দিম আৰু বস্তুৰ দাম বঢ়াই থাৰ মাৰিম বুলি এটা ডাঙৰ মন্তব্য কৰা হৈছে। আচলতে মুখ্যমন্ত্ৰীৰ লক্ষ্যটো কি? হিতাধিকাৰী আঁচনি যিমানে বৃদ্ধি পাইছে সিমানেই সংকটৰ দিশে গতি কৰিছে চৰকাৰ আৰু ৰাজকোষ। ৰাজ্য চলাবলৈ টকা নাই হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ আৰু যথেমতে ধন খৰচ কৰি বিপদত পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। হিমন্ত চৰকাৰৰ 2.5 বছৰীয়া কাৰ্যকালত গঢ়ি উঠিছে ঋণৰ পাহাৰ আৰু 2.5 বছৰতে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ল'লে 49,000 কোটি টকাৰ ঋণ। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ মাফৰ ঋণ লৈছে হিমন্ত চৰকাৰে আৰু পুনৰ 1000 কোটি টকাৰ ঋণ লোৱা ৰাজ্য চৰকাৰৰ ঋণৰ পৰিমাণ হ'লগৈ 1,51,000 কোটি টকা। হয় বন্ধু বান্ধৱীসকল, ইমান ঋণ কোনোবাই লৈছে নেকি? যদি কোনোবাই মুখ্যমন্ত্ৰী লৈছিল তেনে ক্ষেত্ৰত আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। 2024 অক্টোবৰৰ মাহলৈকে চৰকাৰে ধাৰ ল'লে প্ৰায় 14,000 কোটি টকাৰ ঋণ আৰু চলিত বিত্তীয় বৰ্ষৰ ভিতৰত 25,000 কোটি টকাৰ ধাৰ লোৱাৰ লক্ষ্য হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ। আৰু প্ৰতিমাহে 2,500 কোটি টকাৰ ধাৰ নল'লে ৰাজ্য চলাব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। আচলতে বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি চৰকাৰে ধাৰ নলয় তেনে ক্ষেত্ৰত ৰাজ্য চলাব পাৰিবনে নাই?
আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এফালে ৰাজসংগ্ৰহৰ নামত নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু আনফালে কৰৰ বোজা আৰু আনফালে লাখ লাখ হিতাধিকাৰীক সৃষ্টিৰ ঘোষণা আৰু প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ থাৰৰ বোজা পদ গৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। আৰু চলিত বিত্ত বৰ্ষৰ প্ৰথম মাহতে চৰকাৰে লৈছে 1000 কোটি টকাৰ ঋণ আৰু ঋণৰ অবিহনে অচল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। সৰ্বানন্দ সোণোৱালৰ 5 বছৰীয়া কাৰ্যকালতেহে লোৱা হৈছিল 48,000 কোটি টকা, কিন্তু কেৱল হিমন্ত বিশ্ব চৰকাৰৰ 2 বছৰ 6 মাহ কাৰ্যকালতেই হল গৈ প্ৰায় 48,000 কোটি টকা। হিমন্ত চৰকাৰ ঋণৰ ওপৰত নিৰ্ভৰশীল হ'ব লগা ঘটনাই আচৰিত কৰি তুলিছে সকলোকে। বন্ধু বান্ধৱীসকল, আপুনি আচৰিত হৈছেনে? বিজেপিয়ে ৰাজ্যত শাসনলৈ অহাৰ পূৰ্বে কংগ্ৰেছ চৰকাৰৰ দিনত থাৰৰ পৰিমাণ আছিল মাত্ৰ 42,000 কোটি টকা আৰু 10 বছৰ মূৰত এই ঋণৰ পৰিমাণ প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু এতিয়াই কৰৰ বজাত ককবকাই থকা জনতাৰ সেই সময়ত কি হ'ব অৱস্থা? যি আঁচনিত নাই চৰকাৰৰ ৰাজসংগ্ৰহৰ বাবে কোনো অৰিহণা আৰু সেই আঁচনিত খৰচ কৰিছে কোটি কোটি টকা। থাৰৰ বোজা লৈ লৈ মুখৰ ডাঙৰ ডাঙৰ কথা কয় চৰকাৰে আৰু পৰিছে মাথোমাৰ সাধাৰণ জনতাৰ ওপৰত। হাই বন্ধু বান্ধৱীসকল, কিন্তু নাই চৰকাৰ নেদেখা। 17 অক্টোবৰত পুনৰ 1000 কোটি টকাৰ ঋণ ল'বলৈ ওলাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে। ঋণৰ বিষয়ত যদি আপোনালোকৰ কিবা কিবি মন্তব্য কৰিব লগা থাকে, নিশ্চয় আপোনালোকৰ মন্তব্যটো কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসীক ৰাজ্যক জনাইছে আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। আদানী প্ৰিয়ৰ বাবেই বাঢ়িছে বিদ্যুতৰ মাচুল। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে, আদানী প্ৰীতিৰ বাবেই বাঢ়িছে বিদ্যুতৰ মাচুল। আচলতে আপোনালোকে কি ক'ব? আদানী প্ৰীতিৰ বাবেই দেশত ভয়ংকৰ হাৰত বাঢ়িছে বিদ্যুতৰ মাচুল। লণ্ডনৰ ফাইনেন্সিয়েল টাইমছৰ বিস্ফোৰক তথ্য ওলাইছে আৰু প্ৰতিবেদন অনুসৰি আদানী মালিকাধীন কোম্পানীয়ে কয়লাৰ প্ৰকৃত দামতকৈ প্ৰায় 2 গুণ অধিক দাম আদায় কৰে বুলি মন্তব্য কৰা হৈছে। আৰু কম দামত কয়লা ক্ৰয় কৰি আনি ভাৰতত প্ৰৱেশ কৰাৰ সময়ত এই কয়লাৰ উচ্চ দাম বুলি জালিয়াতিৰে প্ৰস্তুত কৰে কাগজ আৰু পত্ৰ, আৰু ইয়াৰ ফলত বিদ্যুৎ উৎপাদন প্ৰকল্পত খৰচ বৃদ্ধি পোৱাৰ বাবে বৃদ্ধি পায় বিদ্যুতৰ মাচুল। আৰু প্ৰতিবেদন মতে আদানী গোষ্ঠীয়ে ইণ্ডোনেছিয়াৰ পৰা জাহাজেৰে আমদানি কৰিছে $500 কোটি মূল্যৰ কয়লা আৰু কম দামত কিনি অনা এই কয়লা জাহাজেৰে আনি নমোৱা হৈছিল গুজৰাটৰ মুদ্ৰা বন্দৰত। আৰু ইয়াৰ পিছতেই কাগজে পত্ৰে কয়লাৰ দাম প্ৰকৃত কয়লাৰ দামতকৈও 2 গুণ বেছি কৰি পেলোৱা হৈছে। আৰু আদানী প্ৰীতিৰ বাবে দেশত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। চ' বন্ধু বান্ধৱীসকল, আজি মোৰ ভিডিঅ'খনত আপোনালোকে কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা তেন্তে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ watching full video.